অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰাই অভিনয় জগতৰ বিষয়ে কৈ অভিনেত্ৰী মৃদুলা বৰুৱাৰ বিষয়ে কিয় এনেকৈ ক'লে? অভিনয় জগত বাৰু বেয়া পায় নেকি অভিনেতা যতীন বৰাই? মৃদুলা বৰুৱাক উদ্দেশ্যি কি ক'লে যতীন বৰাই? আজিৰ ভিডিঅ'টোৰ জৰিয়তে চাওঁ আহক। গতিকে আশা কৰোঁ ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু ভিডিঅ'টো পাৰে মানে শ্বেয়াৰ কৰিব। এটি পোষ্ট শ্বেয়াৰ কৰি লিখে, ৰাঘৱৰ দৃশ্যগ্ৰহণৰ সময়ৰ কিছু ক্ষণ শ্ৰদ্ধাৰ মৃদুলা বাইদেউৰ লগত বহুত সময়ৰ মূৰত লোকেশ্যনত পাৰ কৰা সেই সময়, বিধাতা, কন্যাদান আদিৰ সময়তো বাইদেউৰ দৰে জ্যেষ্ঠজনৰ পৰা অনেক কথা শিকিছিলোঁ, আজিও অনেক শিকি আছোঁ। অভিনয় যেন শিকি অন্ত কৰিব নোৱাৰা এখন পঢ়াশালি হয়। অভিনেতা যতীন বৰাই অভিনেত্ৰী মৃদুলা বৰুৱাক মনত পেলাই এনেদৰে এটি পোষ্ট শ্বেয়াৰ কৰিছে, য'ত তেওঁ আৰু মৃদুলা বৰুৱাই অভিনয় কৰা কথাক লৈ কিছু স্মৃতি ৰোমন্থন কৰিছে আৰু এই কথা যতীন বৰাই শ্বেয়াৰ কৰিছে। আজিৰ ভিডিঅ'টো বাৰু কেনে লাগিল চাই? যদিহে ভাল পালে নিশ্চয়কৈ শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে পৰৱৰ্তী ভিডিঅ'ৰ ন'টিফিকেশ্যন সকলোতকৈ আগত পায়। গতিকে টেক কেয়াৰ, বাই বাই।